আমাৰ হেঁপাহৰ মাঘৰ বিহুটি বিভিন্ন ধৰণৰ পিঠা লাড়ু মেজি আৰু এইবোৰলৈ আমি বহুত হেঁপাহেৰে বাট চাই থাকোঁ নহয় জানো আজি হৈছে শনিবাৰ আৰু আপোনালোক সকলোকে মোৰ অন্য এটি শ্বৰ্ট ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ল'ৰা ছোৱালীক স্কুলৰ পৰা আনিলোঁ আজি বিহুৰ বন্ধ দিলে আহিয়ে এইবোৰ কৰি আছে ময়ো বাহিৰতে ভেদাইলতাৰ এখন মাছেৰে আঞ্জা বনালোঁ খোৱা লোৱা হৈ গ'ল ল'ৰা ছোৱালীক খুৱাই দিলোঁ আবেলি সময় মই এতিয়া পিঠা বনাবলৈ আহিছোঁ আৰু মিক্সিতে এয়া গুড়া খুন্দি ৰেডি কৰিছোঁ বহুতে কয় মিক্সিত গুড়া খুন্দাত পিঠা ভাল নহয় কিন্তু মইতো গোটেইখিনি মিক্সিতে গুড়া খুন্দিলোঁ আৰু এয়া হৈছে লাৰুৰ গুড়া বাহিৰতে জুইকুৰা জ্বলাই মেলি গুড়াখিনি ভাজি লৈছোঁ আৰু এয়া হৈছে নাৰিকল আৰু নাৰিকলত অকণমান ফ্ৰুটছ কালাৰ দি কালাৰিং কৰি লৈছোঁ প্ৰথমে লাৰুকেইটা বনাই লওঁ আৰু মোৰ নিজৰ আন্তাজ অনুপাতে গুৰখিনি ৰেডি কৰি লৈছোঁ আৰু মাজে মাজে ছোৱালীয়েও খবৰ লৈছে কি কৰিছোঁ কি কৰা নাই বুলি নিজৰ আন্দাজাতে পানী আৰু গুৰ দি ৰেডি কৰি ল'লোঁ অলপ অলপকৈ বনাই যাম আৰু ছোৱালীও আহিয়েই মোক হেল্প কৰি দিলে এইখিনি সময়তে ল'ৰাই আহি ক'লে এটা খাই চাওঁ বুলি আৰু ঘৰৰ গণেশ বাবাজনক জানো এটা ট্ৰাই কৰিব নিদিলে হ'ব বহুত টেষ্টি হোৱা বুলি ক'লে আমাৰ লাড়ু ৰেডি হৈ গ'ল লাড়ুখিনি হোৱাকৈয়ে মই ভাত বনালোঁ আৰু সিহঁতক খুৱাই খুৱাই থ'লোঁ সিহঁত হোৱাৰ পাছত মই এয়া মিক্সিত খুন্দা গুড়াৰে পিঠা বনাই আছোঁ আজি মই নাৰিকলৰ পিঠাখিনি কালাৰিং পিঠাখিনি বনাইছোঁ আৰু অহাকালিলৈ মই তিলৰ পিঠাখিনি বনাম আৰু আঙুলি পিঠাখিনি বনাম আৰু এতিয়া মই কালাৰিং পিঠাখিনি বনালোঁ আৰু আনৰ নিচিনাকৈ ইমান ধুনীয়াকৈ বনাব নাজানো কিন্তু যিখিনি জানো ঘৰৰ কেইটা খাব পৰাকৈ বনাওঁ আৰু আজি হৈছে নেক্সট দিনাখন আবেলি আজি উৰুকা আৰু এয়া মই আঙুলি পিঠা বনাইছিলোঁ তাকে অকণমান ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আৰু এই পিঠাবিধ আমাৰ ল'ৰা ছোৱালীয়ে খাবলৈ বহুত ভাল পায় সেইকাৰণে মই বেছিকৈ বনাওঁ এয়া আমাৰ পিঠা ৰেডি হৈ গ'ল আমাৰ ইয়াতে আকৌ ৰাজহুৱাভাৱে মেজি নবনায় আৰু খানাও নাখায় সকলোৱে নিজা নিজিকৈ সৰুকৈ হ'লেও এটা এটা মেজি বনায় আৰু প্ৰত্যেকেই ঘৰে ঘৰে নিজা নিজিকৈয়ে খানা খায় সেইকাৰণে ইমান এটা ভালো নালাগে আৰু আমাৰ মেজি হৈ যোৱাৰ পাছত গা পা ধুই এয়া আমাৰ উৰুকাৰ খানা বৰ্তমান চলি আছে কাঁহী মাংস বনালে মাছ বনালে আমাৰ খানা হৈ যোৱাৰ পাছত সকলোৱে খাই লৈ শুলে আৰু মোৰ অকণমান তিলৰ পিঠা বনাব লগা আছিলে সেয়া বনালোঁ পিঠা ৰেডি হৈ গ'ল এয়া নেক্সট দিনাখন ৰাতিপুৱা প্ৰথমে আমি শৰাইখন আগবঢ়াই দিলোঁ তাৰপাছত শৰাইখন আগবঢ়াই দিয়াৰ পাছত এখেতে আৰু লৰাই ধুনীয়াকৈ মেজিটো জ্বলাই দিলে লাড়ু পিঠা প্ৰসাদ গোটেইখিনি আমি মেজিত দি দিলোঁ তাৰপাছত সকলোৱে আমি মেজিৰ উম ল'লোঁ আৰু মেজিৰ জুয়ে সকলোৰে অপায় অমংগল আঁতৰাই লৈ যাওক সকলোকে সুখেৰে শান্তিৰে বছৰটো পাৰ কৰাক তাৰে কামনা কৰি আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ বা